এবাৰ বনৰজালৈ চুচা বনৰীয়া ম’হৰ। পানী খাই থাকোঁতে ম’হৰ ৰুখত পৰিল বাঘ। এই দৃশ্যটো দেখা গ'ল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বুঢ়াপাহাৰ বনাঞ্চলত। বনৰজাক বনৰ পৰাই খেদিলে এটা ম’হে। পানী খাই থাকোঁতেই বনৰজাক খেদি নিলে এটা বনৰীয়া ম’হে। এটা শিহৰণকাৰী দৃশ্য, এটা দুৰ্লভ দৃশ্য, প্ৰাণৰ মমতাত বনৰজাৰ পলায়নৰ দৃশ্য। এটা প্ৰকাণ্ড ঢেকীয়া পতীয়া প্ৰাণ লৈ পলাইছে। প্ৰকাণ্ড ঢেকীয়া পতীয়াটোক খেদি নিছে এটা ম’হে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বুঢ়াপাহাৰ বনাঞ্চলৰ দৃশ্য। বনৰজাই পানী খাই থকা দেখি ওচৰতে চলি থকা এজাক ম’হৰ এটাই বনৰজাক খেদি নিয়াৰ দৃশ্য। এই শিহৰণকাৰী দৃশ্যটো মোবাইল কেমেৰাত আবদ্ধ কৰি ৰাখিলে কাজিৰঙাৰ অনিল ৰংভাৰ নামৰ এজন বনকৰ্মীয়ে। পৰ্যটকক জীপ চাফাৰীৰ জৰিয়তে বুঢ়াপাহাৰৰ বনাঞ্চলৰ নৈসৰ্গিক দৃশ্য উপভোগ কৰাবলৈ নিছিল বনকৰ্মীজনে। আৰু এই যাত্ৰাৰ সময়তে বনকৰ্মীজনে দেখিলে এই শিহৰণকাৰী দৃশ্য। এটা ম’হে ঢেকীয়া পতীয়াটোক খেদি নিয়াৰ শিহৰণকাৰী দৃশ্য দেখি আপ্লুত হৈ পৰিল বিদেশী পৰ্যটকসকলো। ইহি আগুৱাই গৈ ম’হটো বাঘটোক খেদুৱাই লৈ জংঘললৈ পঠিয়াই দিছিলে। বহুত ভাল লাগিলে। সেই দৃশ্যটো মোৰ মোবাইলত কেপচাৰ কৰি থৈছোঁ আৰু কেতিয়াও তেনেকুৱা দেখিবলৈ পাম বুলি সেইটো আপুনি আশা কৰিব নোৱাৰি আৰু। বহুত বহুত ভাল পালে। সিহঁতে নিজে মনটো ফূৰ্তি প্ৰকাশ কৰিছে যে এনেকুৱা দৃশ্য আৰু ক'তো দেখা নাপাম আৰু। কলিয়াবৰৰ পৰা দিবাকৰ দাস, News18 অসম নৰ্থ ইষ্ট। হঠাৎ বাতিল জুবিন গাৰ্গৰ সংগীতানুষ্ঠান। আয়োজক সমিতিক ঘোষণাৰ পাছতেই হাহাকাৰ লাগিল দৰ্শকৰ মাজত। ক্ষোভত ফাটি পৰিল জাগিৰোডৰ নীলিৰ দৰ্শক।